কাৰোবাৰ ঘৰ জ্বলিছে এই তিনিটা বছৰত কাৰোবাৰ ঘৰ জ্বলিছে এই অঞ্চলত কোনোবা এলেকশ্যন হৈছে এই অঞ্চলত কোনোবা পলাই যাব লগা হৈছে কোনো পলাই যাব লগা হোৱা নাই আজি আপোনালোকক মই প্ৰতিশ্ৰুতি দিছো যিসকলে দুই হাজাৰ তিনি চনৰ আগত আহিছে যিসকলে ইয়াত মাটি বাৰী থকাৰ কাৰণে আইনগতভাৱে তেখেতসকলে যজ্ঞ এই সকলো মানুহক মাটি বাৰীৰ অধিকাৰ দিয়া হ'ব কোনো ইয়াৰ পৰা বাদ পৰি নাযায় আজি আমাৰ ৰাভা ভাইসকল আছে বাইদেউসকল দাদাসকল আছে আমাৰ নিজৰ জাতি ভাই ৰাজবংশীসকল আছে খিলঞ্জীয়া বিভিন্ন জনগোষ্ঠী আছে ইয়াতে বঙালীসকল মাইনৰিটীসকল এইসকলৰ সমস্যা সমাধান কৰাটো আমাৰ দায়িত্ব প্ৰধানমন্ত্ৰী ডাঙৰীয়াই বিচাৰে আজি কাশ্মীৰৰ পৰা লৈ উত্তৰ পূৰ্বাঞ্চললৈকে যিমান গুণ্ডুগোল আছিল চব শান্তি হৈ গ'ল প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ নেতৃত্বত আমাৰ ইয়াত অস্ত্ৰ শস্ত্ৰ লোৱা যিমান মানুহ আছিলে আজি চবে মূল খুটিলাই আহিল আৰু আমাৰ ইয়াত হিংসা কৰিব পৰা কোনো পৰিৱেশ নাই ইটো কোনে বনাইছে ইটো নাঙলে বনোৱা নাই ইটো ট্ৰেক্টৰ আৰু পদুমফুল লগ লাগি বনাইছে কিন্তু আপোনালোকক ভয় খুৱাইছে মাইনৰিটিৰ বাইদেউসকলক দাদা ভাইসকলক ভয় খুৱাইছে ইউ পি পি এলৰ চৰকাৰ আহিলে ইয়াত মানে খেদি পঠাব সোতৰ বছৰত কিয় নাঙলে মাতি নিদিলে সোতৰ বছৰত কিয় মানুহ এইবিলাক মানুহবিলাকক সহায় নকৰিলে এই কথাটো আজি প্ৰশ্ন কৰক আপোনালোকে এম চি এলে ইলেকশ্যনত বাৰে বাৰে নাঙলক ভোট দিছে এই বছৰ আমাৰ এই এই বছৰ আমাৰ এই তিনিবছৰত কিমান ঘৰ হ'ল ট'টেল বাওসংগী ছয় হাজাৰ এই তিনি বছৰত ছয় হাজাৰ পি এম আইৰ ঘৰ নিৰ্মাণ কৰা হ'ল আমাৰ বাওখুংগৰী সমষ্টি এইটো দনেশ্বৰ গৈয়াৰী কৰিব পৰা নাই এই তিনিবছৰত ইয়াত কমচে কম পোন্ধৰ বিছ কিলোমিটাৰ ৰাস্তা নিৰ্মাণ কৰা হ'ল বাওখুংগৰী এৰিয়াত এই তিনি বছৰত দনেশ্বৰে এইটো কৰিব পৰা নাই আমাৰ সঞ্জয় ভাই আমাৰ পাৰ্টীৰ মানুহবিলাক কৰি আছে গতিকে আজি চৰকাৰ নোহোৱা এম চি এলে জিকাই লাভ নাই তেখেতসকলৰ দিল্লীতো এতিয়া নাঙলৰ চৰকাৰ নাই ছপুৰতো নাঙলৰ চৰকাৰ নাই কোকৰাঝাৰতো নাঙলৰ চৰকাৰ নাই চৰকাৰ কাৰ আছে ট্ৰেক্টৰৰ চৰকাৰ আছে যি সময়ত দিল্লীত নাঙলৰ চৰকাৰ আছিল দিছপুৰত নাঙলৰ চৰকাৰ আছিল কোকৰাঝাৰৰ ডাঙৰৰ চৰকাৰ আছিল সেই সময়ত শান্তি আনিব নোৱাৰিলে নিৰাপত্তা দিব নোৱাৰিলে মাটিৰ পাট্টা দিব নোৱাৰিলে ঘৰ বনাই দিব নোৱাৰিলে ৰেচন কাৰ্ড দিব নোৱাৰিলে আজি কিমানৰ হাতত ৰেচন কাৰ্ড আছে হাত উঠাওকচোন কিমানৰ হাতত ৰেচন কাৰ্ড আছে চবৰে হাতত ৰেচন কাৰ্ড আছে যিসকলৰ হাতত ৰেচন কাৰ্ড আছে সকলোৱে অৰুণোদয় পাব এইটো আমাৰ মামাৰ গেৰেণ্টি চবেই অৰুণোদয় পাব অৰুণোদয় লাগেনে নালাগে বাইদেউহঁত চবকে অৰুণোদয় লাগে পিছফালে লাগেনে নালাগে পিছফালৰ বাইদেউবিলাক কোৱা নাই অৰুণোদয় লাগেনে নালাগে পিছফালে এতিয়া যাৰ যাৰ ৰেচন কাৰ্ড নাই ৰেচন কাৰ্ড দিয়া হ'ব যাৰ যাৰ ৰেচন কাৰ্ড আছে আপোনালোকৰ চাৰিটা কাম হ'ব মই কৈ দিম চাৰিটা কাম প্ৰথম ৰেচন কাৰ্ড থাকাবিলাকৰ কি পাব চাউল পাব মাইৰং মানগন দ্বিতীয় ৰেচন কাৰ্ড থকাবিলাক কি পাব অৰুণোদয় পাব চাৰি বাৰশ টকা মাহে মাহে চাৰি বাৰশ টকা তৃতীয় অৰুণোদয় পোৱাবিলাক কি পাব পাঁচ লাখ টকাৰ চিকিৎসা ফ্ৰী বেমাৰ হ'লে পাঁচ লাখ টকাৰ চিকিৎসা ফ্ৰী চতুৰ্থ কি পাব কাৰোবাৰ ঘৰত জ্যেষ্ঠ কোনোবা এজন যদি স্বৰ্গবাসী হৈ স্বৰ্গাৰী যায়ে দুই লাখ টকাৰ ইঞ্চুৰেঞ্চ পাব কিমান কাম পালে চাৰিটা কাম আৰু যোৱা বছৰৰ ভিতৰত এই বছৰৰ ভিতৰত এক লাখ চাকৰি অসমত দিলে আমি ছয় হাজাৰ চাকৰি কাউঞ্চিলত দিলোঁ বি পি এফৰ সময়ত লাখ লাখ টকা ঘোঁচ নিদিলে দুখীয়া গৰীব মানুহৰ ঘৰৰ চাকৰি পোৱা নাছিলে আমাৰ দিনত আঠানা পইচাও ঘোঁচ নেদাকে দুখীয়া গৰীব মানুহৰ ল'ৰা ছোৱালী চাকৰি পাইছে আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰা